লোকসভাত দলৰ সকলো বিপৰ্যয় মূৰ পাতি লৈ দুদিন পূৰ্বে AIUDFৰ পৰিষদীয় বৈঠকত আজমলৰ পদত্যাগৰ নাটক। দলৰ মুৰব্বীৰ পদত্যাগ মানি নললে সতীৰ্থই। সভাগৃহত কন্দা কটা, আজমলে উঠাই ললে পদত্যাগ পত্ৰ। বদরুদ্দিন আজমল সাহেব দেখিছে দুখত, কিমান সেইদিন নিজৰ সভাপতি পদটো ৰিজাইন দি দিলে, তাৰ পাছত পুৰা হাউচে মানা নাই, পুৰা হাউচে কান্দিলে বোলে আমাৰ সভাপতিজন থাকিব লাগে, আমাৰ সভাপতি আমি ৰাখিম। শপত ললে দলৰ সকলো বিসম্বাদ অস্ত্ৰোপচাৰ কৰি নাইকিয়া কৰাৰ। সাধাৰণ পৰিষদৰ সভাতে 26 AIUDFক পুনৰ শক্তিশালী কৰাৰ সংকল্প লৈছিল আজমলে। কিন্তু AIUDF প্ৰধানৰ এই কথাবোৰ লৈ যেন এতিয়া মুঠেও ভূক্ষেপ নাই নিজ দলৰ সতীৰ্থ বিধায়কৰ। দলীয় চিন্তাৰ দূৰত গৃহযুদ্ধত বিধ্বস্ত AIUDF। দলৰ গাদ্দাৰ প্ৰসংগক লৈ দুই বিধায়কৰ মাজতে কাজিয়া। AIUDFৰ বিধায়কে সতীৰ্থক নাম দিলে ছাগলী কলা কাউৰী। দলীয় বৈঠকত উপস্থিত নথকা বিধায়কক দুদিন পূৰ্বে গাদ্দাৰ বুলি মন্তব্য কৰিছিল বিধায়ক সুজামুদ্দিনে। সুজামুদ্দিনৰ এই মন্তব্যৰ পিছত এইবাৰ সৰব হাইলাকান্দিৰ AIUDFৰ বিধায়ক জাকিৰ হুছেইন লস্কৰ। সুজামুদ্দিন লস্কৰ এটা ছাগলী। AIUDFত এটা ছাগলীৰ উৎপাত চলিছে, কিন্তু ছাগলী কথা গুৰুত্বপূৰ্ণ বুলি নাভাবে বিধায়ক জাকিৰ হুছেইন লস্কৰে। চাওক, যিজনে মানে ইমানে কৰিলে, ইমান কৰাৰ পিছত তেখেতে যে সাহসটো কৰিলে যে মিটিঙত এটেণ্ড কৰাৰ, সেইটোৱে আৰু আমি গাদ্দাৰ আমাৰ যদি তেখেতে গাদ্দাৰ কৈছে কোন ছাগলে কি কয় সেইটো লৈ আমি কি ৰিয়েকশ্যন দিম, জামুদ্দিন লস্কৰ হোৱাৰ কথাটো লৈ আমি কি ৰিয়েকশ্যন দিম, আপোনালোকে সকলোৱে জানে তেখেতৰ আচৰণটো, তেখেতে কি কৰিলে, সেইটো ছাগলী নহ'লে কি হয়। লগে লগে সুজামুদ্দিনক প্ৰত্যুত্তৰ, মই যদি ছাগলী জাকিৰ কলা কাউৰী। কাউৱাৰ নামত গান বাজি আছে, সদায় ল'ৰা ছোৱালীবিলাকে কাউৱা কাউৱা কৈ আছে, কাক কৈছে আপোনালোকে ফেচবুক হোৱাটছআপত দেখিলে গম পাই যাব কোন বিধায়কক কাছত বহাই কাউৱা গানটো বাজি আছে। সুজামুদ্দিনৰ অভিযোগ, দুই দলীয় সভা থাকিলে জাকিৰ হুছেইন লস্কৰ দিছপুৰ বিধায়ক আৱাসত শুই থাকে, বিজেপিৰ নমতা সভাত জাকিৰ বিজেপি নেত্ৰীৰ পিছে পিছে যায়। আজি কোনে ছাগলী কৈছে, কোনে কি কৈছে, ৰাইজে কাক কাউৱা কৈ আছে, সেইটো ফেচবুকত বাজি আছে সদায় কোন কাউৱা, কোৱাৰ্টাৰত টোপনি মাৰি আছে কিন্তু সাধাৰণ সভাত যোৱা নাই। আজিকালি দেখিলে পোৱা যায় কোনটো বিধায়ক কোনটো আমাৰ বিজেপি চৰকাৰৰ নেত্ৰীৰ পিছে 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 দৌৰি আছে। মুখ্যমন্ত্ৰী গছপুলি ৰুইছে হাইলাকান্দিত, এজন বিধায়কে গছ কাটি শেষ কৰিলে। আজি ফৰেষ্টৰ যিবিলাক গছ, আজি 30 crore গছপালা আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে লগাই আছে, আৰু কোনটো আইনসভাৰ সদস্য সদায় ফৰেষ্টৰ ঠিক চেগুন গছবিলাক কাটি নিজৰ স্বমিলত আনি চয়িং কৰি আছে। লোকসভাৰ ফলাফলৰ পাছৰে পৰা AIUDFৰ দল চৰম বিপৰ্যয়ত, কিন্তু দলীয় সকলো চিন্তাক বাদ দি নিজ সমষ্টি কেন্দ্ৰিক খোৱা কামোৰৰ বাবে দুই AIUDF বিধায়কৰ মাজতে এতিয়া তুংগত উঠিছে কাজিয়া। উল্লেখ্য যে ৰাজ্যৰ সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত বৰাকৰ দুই AIUDF বিধায়কৰ মাজত আৰম্ভ হৈছিল এই সংঘাত। ভিডিঅ' জাৰ্নেলিষ্ট দিলীপ গগৈৰ সহযোগত ভাস্কৰ জ্যোতি শৰ্মা, ৰিপৰ্ট, প্ৰাগ নিউজ।